মাধুৰ্য বৰগোহাঁই সকলৰ পৰা তেওঁ শুভেচ্ছা জনাইছোঁ আৰু তেওঁ ভৱিষ্যৎ উজ্জ্বল হওক আৰু তেওঁ খুব সুন্দৰ খেল খেলি আহক, সুন্দৰ খেল প্ৰদৰ্শন কৰিছে। আৰু মই মাজতে ৰাছিয়ালৈ ফুটবল খেল চাবলৈ গৈছিলোঁ, তাতে মই হোৱাটছআপত বিভিন্ন আমাৰ ফেচবুকত এই বিষয়ে গম পালোঁ আৰু গম পাই আহি দুদিনমান এখন মিটিঙত তেতিয়া ঘোষণা কৰিলোঁ যে মই ব্যক্তিগত ফালৰ পৰা কিছু আৰ্থিক সাহাৰ্য দিম বুলি। আৰু আজি আহি তেওঁৰ বাসগৃহত উপস্থিত হ'লোগৈ আৰু আমাৰ এই অঞ্চলৰ সমগ্ৰ ৰাইজৰ বাবে, এই অঞ্চলৰ ৰাইজৰ বাবে অতি গৌৰৱৰ কথা যে যিহেতু মাধুৰ্য বৰগোহাঁই নিচিনা এজন যুৱক আজি আমাৰ মাজৰ পৰা ওলাইছে বাহিৰত খেলিবলৈ। সেইটো আমি সকলোৱে যিমানখিনি পাৰে সহযোগ কৰিব লাগে, আশীৰ্বাদ কৰিব লাগে যাতে তেওঁ এই অঞ্চলৰ আমাৰ তিনিচুকীয়া জিলা কাকপথাৰ দিৰাক এই অঞ্চলৰ যাতে সুনাম কঢ়িয়াই আনক। যাতে আজি দেখিছে আপোনালোকে সীমা দাসৰ নিচিনা ভিতৰুৱা গাঁৱৰ পৰা এজনী ছোৱালীয়ে সমগ্ৰ ভাৰতবৰ্ষৰ এজন নাম উজ্বলাইছে। আৰু ঠিক এইদৰে আমিও আশা ৰাখিছোঁ যে মাধুৰ্য বৰগোহাঁইও এই অঞ্চলৰ সুনাম কঢ়িয়াই আনিব, অসম তথা ভাৰতবৰ্ষৰ তেওঁ গৌৰৱ হিচাপে মানে গৌৰৱ কঢ়িয়াই আনিব, তাৰে আমি আশা কৰিছোঁ। আৰু ভৱিষ্যতেও আমি এওঁক সহায় সহযোগ কৰিবলৈ আমি কৰিম যাতে আৰু তেওঁ ভাল কৰিব পাৰে, ভাল কাম কৰিব পাৰে। মই এই অঞ্চলৰ এইটো সমষ্টি মই নপৰিলেও, এই এৰিয়াটো নপৰিলেও, মোৰ একেবাৰে কাষৰ মোৰ সমষ্টি মানে এই ঠাইডোখৰ, সেইবাবে মই এই মানুহখিনিৰ লগত সদায় বিভিন্ন ক্ষেত্ৰত মই ইমান জড়িত থাকোঁ। আৰু মোৰ ওচৰৰ সমষ্টি হ'লেও যিহেতু তেওঁ ইমান ভাল খেলিছে, সেইবাবে মই মোৰ ফালৰ পৰা যিমানখিনি পৰা যায় ভৱিষ্যতেও মই সহায় সহযোগ কৰিম। এইখিনিতে আৰু এটা কথা সোধোঁ যে মুখ্যমন্ত্ৰীৰ ফালৰ পৰা খেলৰ কাৰণে বিশেষ সহযোগ আৰ্থিক সাহাৰ্য আগবঢ়ায়, এই ক্ষেত্ৰত আপুনি কেনেকুৱা ধৰণৰ সহায় কৰিব? মুখ্যমন্ত্ৰীৰ লগত মই একেলগে এই বিষয়ে কথা পতা নাই, কিন্তু আমি যিমানখিনি আমাৰ ভাল ভাল খেলুৱৈ আছে বা ভাল ভাল যিবিলাক আছে সেইবিলাকৰ যদি আমি কেতিয়াবা কিবা যদি আগি লৈ যাওঁ মুখ্যমন্ত্ৰীৰ ওচৰত তেওঁ সহায় কৰে। মই আশা ৰাখিছোঁ যে স্থানীয় বিধায়কৰ লগত তেওঁ যদি যায় নিশ্চয় মুখ্যমন্ত্ৰীও ইয়াত মানে সহায় কৰিব।